ছয়ান্নব্বই বছৰত মেলানি মাকিলে ব্ৰিটেইনৰ ৰাণী এলিজাবেথ। অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে ব্ৰিটেইনৰ ৰাণী দ্বিতীয় এলিজাবেথে। বিগত বৰ্ষৰ অক্টোবৰ মাহৰ পৰাই অসুস্থ হৈ আছিল এলিজাবেথ দ্বিতীয়। তেওঁ মৃত্যুৰ খবৰ প্ৰকাশ হৈ আহিছে যদিও সম্পূৰ্ণকৈ সত্য নাছিল। তেওঁ চিকিৎসকৰ নিৰীক্ষণত জীৱন মৃত্যুৰে যুঁজি আছিল। অৱশেষত চিকিৎসকে তেওঁৰ মৃত্যু নিশ্চিত কৰিছে। মৃত্যুৰ সময়ত এলিজাবেথ তৃতীয়ৰ বয়স আছিল ছয়ান্নব্বৈ বছৰ। উল্লেখযোগ্য যে ব্ৰিটেইনত আটাইতকৈ দীৰ্ঘতম সময়ৰ বাবে ৰাজত্ব কৰাৰ গৌৰৱ অৰ্জন কৰিছে এলিজাবেথ তৃতীয়। বাংকিমহাম পেলেচৰ ফালৰ পৰা কোৱা হৈছে যে ৰাণী তৃতীয় এলিজাবেথ চিকিৎসা ৰক্ষাৰ অধীনত আছিল। চিকিৎসকে তেওঁৰ স্বাস্থ্যৰ বিষয়ে উদ্বেগ প্ৰকাশ কৰিছে। যোৱা অক্টোবৰ মাহৰ পৰাই অসুস্থ হৈ থকা ৰাণীগৰাকীয়ে খোজকঢ়া আৰু থিয় হোৱাৰ সমস্যাত ভুগি আছিল।